উজনি অসমত কয়লাৰ কলা বেহা নিউজ 18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলে আহিছে এই বিস্ফোৰক তথ্য মাৰ্ঘেৰিত আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা একোখন ট্ৰাকে লিডুত দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ কৰা হয় এই বিশাল পৰিমাণৰ ধন পাৰ্কিং ৰচিদ দি চিণ্ডিকেট চক্ৰই এখন ট্ৰাকৰ পৰা লুটি আছে 82,000 টকা 82,000 টকাৰ পাৰ্কিং ফিজ দিয়াৰ পাছতে হাত খুন মাফ হৈ যায় কয়লা কঢ়িওৱা ট্ৰাকৰ পাৰ্কিং ফি দিয়া ট্ৰাক গন্তব্যস্থল নোপোৱালৈকে আৰক্ষীকে ধৰি পৰীক্ষাও নকৰে কোনো এটা বিভাগে পাৰ্কিঙৰ নামত 82,000 টকা দিয়া এই ৰচিদে উদঙাই দিছে উজনি অসমত চলি থকা কয়লাৰ কলা সাম্ৰাজ্যৰ অকথিত কাহিনী পুনৰ এবাৰ এইখিনি উল্লেখ কৰিছো এক্সক্লুচিভ খবৰ আমি জনাইছো উজনি অসমত কয়লাৰ কলা বেহা আৰু কয়লাৰ যে কলা বেহা চলি আছে তাৰ বিভিন্ন ধৰণৰ তথ্য সহকাৰে আমি পূৰ্বতেও সবিস্তাৰে প্ৰতিবেদন আকাৰত আমি দেখুৱাইছিলো বিশেষকৈ দেৰগাঁও যিটো দুৰ্ঘটনা সংঘটিত হৈছিলে সেই দুৰ্ঘটনাটোৰ পিছত তাত যিখিনি ৰচিদ ব্যৱহাৰ কৰা হৈছিলে যিখন কয়লা সৰবৰাহ কৰা ট্ৰাক আছিলে যিখন ট্ৰাকৰ খুন্দাত সেই বাছখন দুৰ্ঘটনাত পতিত হৈছিলে ট্ৰাকখনৰ চালকৰ মৃত্যু হৈছিলে বাছখনৰতো সেই শোকাবহ কথা আমি আকৌ এবাৰ নকওঁ কিন্তু কথা হৈছে তেতিয়াই বহুখিনি এনেধৰণৰ ৰচিদ এনেধৰণৰ ইনভইচ হাতলৈ আহিছিলে তাত বহুখিনি তথ্য পোৱা গৈছিলে কিন্তু এই যি কলা বেহা এয়া যে চলি আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত এই বিস্ফোৰক তথ্য পোহৰলৈ আহিছে মাৰ্ঘেৰিত আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা একোখন ট্ৰাকে লিডুতে দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ কৰা হয় বিশাল পৰিমাণৰ এই ধন পাৰ্কিং ৰচিদ দি চিণ্ডিকেট চক্ৰই এখন ট্ৰাকৰ পৰা লুটি আছে 82,000 টকা ভাবক এখন এখন ট্ৰাকৰ পৰা 82,000 টকা চিণ্ডিকেট চক্ৰই লুটি আছে পাৰ্কিং ফিজৰ নামত 82,000 টকা যদি একোখনকৈ ট্ৰাকৰ পৰা লুটে তেতিয়াহ'লে ভাবক যে এই চিণ্ডিকেট কেনেকৈ চলি আছে পাৰ্কিং ফিজ দিয়াৰ পিছতে পাৰ্কিং ফিজ যেতিয়া 82,000 দি দিয়া এখন ট্ৰাকে তেতিয়াই তেওঁলোকৰ চাতখন মাফ হৈ যায় কয়লা কঢ়িওৱা ট্ৰাকৰ পাৰ্কিং ফি দিয়া ট্ৰাক গন্তব্যস্থল নোপোৱালৈকে কোনেও তাত পৰীক্ষাও নকৰে এই যে নাকা চেকিং বহি থাকে এই যে আৰক্ষী বহি থাকে তেওঁলোকে আনকি ট্ৰাকসমূহক চেকিঙো নকৰে খুব বেছি তেওঁলোকক দেখিবলৈ পোৱা যায় চালকৰ সৈতে কথা পাতে এৰি দিয়ে গতিকে ক'তো কোনেও পৰীক্ষা নকৰে এনেধৰণে আগবাঢ়ি আহে এই ট্ৰাকসমূহ আৰু ক'তো কোনেও কোনো ধৰণে ৰখোৱাও আজিলৈকে কিন্তু দৃষ্টান্ত পোৱা হোৱা নাই অৰ্থাৎ পাৰ্কিঙৰ নামত 82,000 টকা দিয়া এই ৰচিদে উদঙাই দিছে এতিয়া উজনি অসমত চলি থকা কয়লাৰ কলা সাম্ৰাজ্যৰ অকথিত কাহিনী কিন্তু যোৰহাটৰ ৰাষ্ট্ৰীয় ঘাইপথত চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াই ট্ৰাকৰ নথি পত্ৰ পৰীক্ষা কৰোঁতে ওলাই পৰিল কয়লা পৰিবহণৰ মান দীৰ্ঘদিনে নামত দীৰ্ঘদিনে চলি থকা এই কেলেংকাৰী দেওবাৰে নিশা এই কাণ্ড পোহৰলৈ অহাৰ পাছতে হাহাকাৰ লাগিছে এতিয়া কয়লা মাফিয়াৰ চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াই পৰীক্ষা কৰিছিল মাৰ্ঘেৰিতাৰ পৰা কয়লা কঢ়িয়াই অনা ট্ৰাকৰ নথি পত্ৰ আৰু সেই পৰীক্ষাত ধৰা পৰিল কৰ পৰিশোধৰ নথি পত্ৰ নোহোৱাকৈ একাংশ কয়লা পৰিবাহী ট্ৰাকে কয়লা সৰবৰাহ কৰাৰ কথা আনফালে লিডুত 82,000 টকাৰ এণ্ট্ৰি ফিজ দি অহাৰ পাছতো যোৰহাটত চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াৰ বাধা পায় হাহাকাৰ লাগিল কয়লা কঢ়িয়াই অনা ট্ৰাকৰ ড্ৰাইভাৰ হেণ্ডিমেনৰ 3 জানুৱাৰী দেৰগাঁৱৰ বালিজানত পথ দুৰ্ঘটনাত পতিত হোৱা কয়লা ভৰ্তি ট্ৰাকখনে কৰ পৰিশোধ কৰা ই ৱে বিলসমূহ ভুৱাকৈ প্ৰস্তুত কৰাৰ তথ্যও ইতিমধ্যে নিউজ 18ৰ বাতৰিত আমি তথ্য সহকাৰে বাতৰিত আমি জনাইছো প্ৰস্তুত কৰিছো প্ৰতিবেদন আকাৰত আমি আপোনালোকক দেখুৱাই গৈছো অৰ্থাৎ এক বিয়াগুম কেলেংকাৰী চলি আছে তথ্য প্ৰমাণসহ নিউজ 18ৰ হাতত আছে দাদা যেনেকুৱা লৈছে দেওবাৰে নিশা মাৰ্ঘেৰিতাৰ পৰা কয়লা কঢ়িয়াই অনা বহুখিনি ট্ৰাক ইতিমধ্যে কৰ বিভাগে জব্দ কৰিছে বিশেষকৈ সেই ট্ৰাকসমূহত যিসমূহ নথি পত্ৰ যিসমূহ কৰ জি এছ টি পৰিশোধ কৰিব লাগে সেই কৰ পৰিশোধ কৰা হৈছে নাই তাৰ নথি পত্ৰ পৰীক্ষা কৰিবৰ বাবে এই ট্ৰাকসমূহ জব্দ কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাটোৰ বিষয়ে অনুসন্ধান কৰিবলৈ আহি বহুকেইটা বিস্ফোৰক তথ্য পোহৰলৈ আহিছে মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ যে ইয়াত যিখিনি ট্ৰাক আছে সেই ট্ৰাকখিনি মাৰ্ঘেৰিতাৰ পৰা কয়লা কঢ়িয়াই আনিছিলে আৰু এনেধৰণে কয়লা কঢ়িয়াই অনা এখন ট্ৰাকতে যোৱা 3 জানুৱাৰী তাৰিখে দেৰগাঁৱৰ বালিজানত যি
দুর্ঘটনা সংঘটিত হয়েছিল আর সেই দুর্ঘটনাগ্রস্ত ট্রাকখন যে ধরনের ইউ এ বিল জালিয়াতি করা হয়েছিল সেই তথ্য একমাত্র নিউজ এইটিন অসম নর্থ ইস্টে পোহরলে আনিছিলে আর তারপরও কিন্তু সংশ্লিষ্ট কর্তৃপক্ষ কোনো ধরনের ব্যবস্থা গ্রহণ করা নাছিলে। আর আমি দেখাইছো যে এনে ধরনের প্রায় ইয়াতে পাঁচ ছখন ট্রাক বর্তমান আছে আর আমি দেখাব বিচারিছো যে যিখিনি ট্রাক ইয়াতে শাড়ি শাড়িক থা আছে আর ইয়াতে ট্রাকর গড়াকী সকলো আছে আমি তেওঁলোকৰ জানিব বিচাৰিম যে আপনার ট্রাকখিনি অল্প কব নাকি কালি কেতিয়া কেনে ধরনের আপনার জব্দ করেছিল? আমার তো সাতটা বাজার পিছন মানে আটটা আগতে মানে মানে জব্দ করেছিল, মানে আমার পেপার কীটা লই গেছে আগে কইছে বলে বলে আমার জিএসটি পেপারটা আপনার বলে ফর্জি হয়, আপনার জিএসটি পেপারটা ওকে না, সেখানে আপনার ট্রাককিটা বলে জব্দ করে রাখিছো, আপনার পাকি পার্টিকিটা আহিব অফিসত তারপর কিবা এটা হব ইমানটা কইছে। আর তাতে আপনাদের আমি যেটু আমার তথ্য আছে যে এন্ট্রি ফিজটা দিবলগা হয়েছে, এটা এন্ট্রি কিমান টাকা দিয়ে আছে? ফিজটা আমি 82 দি আহিছো তাতা। 82 কি? 82,000। কোড দিছে এটু? এটু আমার তো লিডু দিছো। লিডু দিছে? তার কাগজ আছে নাকি কিবা এন্ট্রি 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 পেপারটা আমার মোবাইলত আছে, আমার দেখাওকছুন আপনার। ঠিক আছে, আমি দেখাইছো যে এই যে ট্রাক আহিছে সেই ট্রাক সমূহে এন্ট্রি ফিজ দিব লাগে। এন্ট্রি ফিজ হয়েছে এইখান ট্রাকর বাবে 82,000 টাকা। আমি আকো পুনর্বার কইছি যে 82,000 টাকা দিয়ে অনা হয়েছে। আর তারপরও যোরহাটত এই ট্রাক সমূহ হয়তো সেন্ট্রেল এক্সাইজ ডিপার্টমেন্টে ধরেছে, ইয়ার পূর্বেও এনে ধরনের এই পথে দৈনিক বহু ট্রাক গই থাকে কয়লা পরিবাহী। আমি দেখাইছো যে এয়া হয়েছে সেই এন্ট্রি এন্ট্রি এটু মানে কি হয়? এটু এন্ট্রি করা মানে মানে কোবাত গলে মানে আপনার এন্ট্রি থাকিব, আপনার যাবলে কিবা দিগদার নহব, এইকেটা মানে আমার দিয়ে এটা কুপন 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 টু দিয়ে বলে 82,000 আপনার জমা হয়ে গেল আপনি যাব পারে। তার কোনে লয়? এতিয়া তো আমি না জানো কোনে লয়, কিন্তু তার মানে জমা দিয়া পিছত আমার গাড়িটা উলায় উলায় লিডুত হয়েছে এটু? লিডুত হয়। এটু এটু ট্রাকর পার্কিং যেটু লিখা আছে এটু পার্কিং তো কোন হয়, কোড আছে এই পার্কিং তো? এটু লিডুত থাকে। মানে পয়সা দিয়া পিছতহে গাড়ি কিটা উলায়, নহলে নউলায়। মানে কোনো পর্সি বেলেগ নিদিয়ে আর হয় না? এটুয়ে দিয়া অকল পর্সিটো দিয়ে, তাত মানে এন্ট্রি গেটত আহিলে আপনার পর্সিটো এটু লৈ লব, তারপর গেট বাইরে উলাব। এটা আপনার গাড়িও পয়সা দিছে নাকি? নিজে দিয়া নাই মানে তারপর কাটি দিয়ে আর যোনে লোড করে নিজে কাটি দিয়ে আর টাকা লইছে দাদা যেন লইছে যে যেটো জিএসটি পেপারস ইউ এ বিল কে আছে না আপোনালোকৰ? এ বিল আছে মোৰ ওচৰত। ইউ বিল আছে? আছে। আর ইয়া আছিল আমার জ্যেষ্ঠ সাংবাদিক গৌতম বৰা। গৌতম বৰা ইতিমধ্যে তথ্য সহকারে কলে আর খুব সুন্দরভাবে আসলে কোপারেট করেছে, সহযোগিতা করেছে, কৈছে তেওঁলোকৰ হাতত সকলো নথিপত্র আছে, স্লিপ আছে, 82,000 টাকা দিয়ে আহিছে আর তারপরক যেটা ইয়াত রখা হয়েছে আচরিত হয়ে পড়েছে। কিন্তু যিয়ে নহক আমি পুনের কইসু যে 82,000 টাকা এন্ট্রি ফিজ দিব লাগে এখন এখনক বাহনে, এখন এখনক ট্রাকে। গতি পার্কিংর নামত যেটা 82,000 টাকা এখন এখন ট্রাকে দিয়ে, অর্থাৎ এই যে সিন্ডিকেট চক্র, সেই সিন্ডিকেট চক্রটে কিমান টকা আসলে লুণ্ঠন করে আছে সাওক। পুনের কইসু এক্সক্লুসিভ রিপোর্ট আমার হাতত আছে, যেহেতু যেতিয়াই এই ঘটনা এটা দুর্ঘটনা যেটা সংঘটিত হয়েছিল দেরগাঁওত আর তার পিছরে পড়া আমি দেখাই গেছিল প্রায় তথ্য সহকারে প্রায়খিনি কাগজপত্র লয়ে ট্রাক চালক সকলে কেনে ধরনের ইনভয়েস মেইলের পর আরম্ভ করে আটাইখিনি সবিস্তারে বিশেষ গৌতমে জানাই গেছিল। পুনের এবার এই অনুসন্ধানের বহুখিনি কথা এটা পোহরলে আছে, অতি চমুক গৌতমের পর জানি। গৌতম নিশ্চয়কৈ পাপৰি চক দেৰগাঁও বালিজনত যে 3 জানুৱাৰী তাকে দুর্ঘটনা সংঘটিত হয়েছিল, সেই দুর্ঘটনা সংঘটিত করা কয়লাভর্তি ট্রাকখনৰ দুখনকৈ ইউ এ বিল আছিলে, ভুয়া ইউ এ বিল আছিলে। আমি তথ্য সহকারে বাতৰি সম্প্রচার কৰিছিলোঁ, কিন্তু তাৰ পাছৰ পৰাই চৰকাৰৰ যি মৌনতা সেই মৌনতাৰে স্পষ্ট হৈছিল যে এক বৃহৎ নেক্সাস জড়িত হৈ আছে। আর আজি পুনৰ যোৰহাটত সেই কথা স্পষ্ট হল যে মোৰ পিছফালে থকা এই কয়লাভর্তি ট্রাক সমূহে 82,000 টকাকৈ এন্ট্রি ফিজ দিয়ে আছে, সিন্ডিকেটৰ ধন যার জড়িয়ে যলে কয়লা লৈ গৈছে।
তালৈকে যাওঁতে ৰাজপথত কোনো ধৰণৰ বিক্ৰীকৰ বিভাগ চেণ্ট্ৰেল এক্সাইজ আৰক্ষী কোনেও যাতে এই ট্ৰাকসমূহ পৰীক্ষা নকৰে আমি দেখুৱাই গৈছোঁ আৰু ইয়াতে বিসংগতিপূৰ্ণ নথিপত্ৰ থকাৰ সন্দেহত চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টে ইতিমধ্যে নথিপত্ৰসমূহ ইতিমধ্যে জব্দ কৰি নিছে বহুকেইখন ট্ৰাক কালিৰ নিশা চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টৰ এনেধৰণৰ অভিযানত এনেধৰণে তেওঁলোকে জব্দ কৰিছে কিন্তু মূল কথাটো হ'ল যে মোৰ পিছফালে থকা দুখনমান ট্ৰাক আছে যি দুখন ট্ৰাকৰ কিন্তু কোনো ইউএ বিল নাই বা কৰ পৰিশোধ কৰাৰ কোনো ধৰণৰ বিল নাই তেওঁলোকে ক'ব বিচাৰে যে যি এণ্ট্ৰি ফিজ অৰ্থাৎ 82,000 টকা 80,000 টকাতকৈ অধিক টকা একোখন ট্ৰাকৰ বাবে দিব লগা হয় তেওঁলোকে চিণ্ডিকেট চক্ৰক আৰু এটা পাৰ্কিঙৰ এটা কুপন দিয়া হয় আৰু সেই পাৰ্কিঙৰ কুপনটোৱে হৈছে এটা মাষ্টাৰ কুপন যাৰ জৰিয়তে 47 ৰাষ্ট্ৰীয় ঘাইপথেৰে যাওঁতে কোনো লোকে কোনো চৰকাৰী বিষয়াই তেওঁলোকক দিগদাৰ নিদিয়ে বা ৰাজপথত গাড়ী নৰখায় আৰু সেইবাবে শ গাড়ী গৈ আছে উজনি অসমৰ মাৰ্ঘেৰিটা লিডুৰ পৰা বিভিন্ন প্ৰান্তলৈ কিন্তু এখনো কয়লা গাড়ী কোনো এটা কৰ্তৃপক্ষই পৰীক্ষা কৰা দেখিবলৈ পোৱা নাযায় আৰু ক'ত শুই আছে বিক্ৰী কৰ বিভাগ আমি দেখুৱাইছো যে যোৰহাটৰ যি চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টে ইমান বৃহৎ সংখ্যক ট্ৰাক বৰ্তমান জব্দ কৰি তেওঁলোকে নথিপত্ৰ পৰীক্ষা কৰি আছে কিন্তু বিক্ৰী কৰ বিভাগ যোৰহাটৰ যি ৰাজ্যিক বিক্ৰী কৰ যি বিভাগ যি GST পৰীক্ষা কৰিব লাগে তেওঁলোক কিন্তু এতিয়ালৈকে কুম্ভকৰণৰ নিৰ্দেশ আছে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তাৰ যিটো মূল কাৰণ আমি ইতিপূৰ্বে উল্লেখ কৰিছো যে পাপৰি সেই যিটো কুপন 82,000 টকীয়া এটা পাৰ্কিঙৰ কুপন আৰু সেই পাৰ্কিঙৰ কুপনটোৰ বাবে এই ট্ৰাকসমূহ কোনেও নধৰে আৰু আমি দেখুৱাইছো যে ইয়াত যি একাংশ ট্ৰাকৰ চালক আছে ভাইয়া আমি তাত ছেটেল হ'ব গিয়া কিয় ইয়াত মামলা পতা নাই ইউএ বিল তো নাই থা আপ লোগ কে ইউএ বিল পতা নাই থা কি নাই থা উন্হোনে পেপার হামারে কো কোই দিয়া নাই থা পেপার নাই দিয়া থা হ্যাঁ পেপার ইনকে উনকো বলে দে আপকো WhatsApp মিল জায়েগা হামারে কই বার হোতা হ্যায় সা পেপার WhatsApp পে আতা হ্যায় হামারে কো সব কুছ আতা হ্যায় ইস বার নাই আয়া अभी नहीं मिला है नहीं मिला इसलिए पकड़ के लेके गया वो मतलब वो हमारे को से पूछा है कि डॉक्यूमेंट्स क्या क्या है आप दे दो मैंने बोला ये है आप लेके जाओ वो बोलता ठीक है बाकी कोई अदर बात ना उसने की ना एंट्री फीस तो दे के आए हैं आप लोग वो इसके बारे में हमें नहीं पता आपको पता नहीं है नहीं नहीं होता ठीक है পাপৰি আমি দেখুৱাইছো যে অৰ্থাৎ তেওঁলোকে তেওঁলোকতে বিভাগত পৰিছে তেওঁলোকে এণ্ট্ৰি ফিজ যিহেতু দি থৈ আহে আৰু তাৰপিছত তেওঁলোকৰ হোৱাটছএপত সেই বিলসমূহ আহে কিন্তু অহা নাই যিয়ে নহওক গৌতম ধন্যবাদ জনাইছো এই মুহূৰ্তত আপুনি সবিস্তাৰে ইতিমধ্যে কৈছে আমি পুনৰ কৈছো News18ৰ এয়া এক এক্সক্লুচিভ অনুসন্ধান য'ত এনেধৰণে 82,000 টকা পাৰ্কিঙৰ নামত লোৱাৰ পিছত ক'তো তাত চেকিং নকৰে পৰীক্ষা নকৰে কিন্তু এই মুহূৰ্তত যিকেইখন ট্ৰাক চালক তাত আবদ্ধ হৈ আছে ট্ৰাক আবদ্ধ হৈ আছে তেওঁলোকে ইতিমধ্যে সবিস্তাৰে তেওঁলোকে তথ্যসহ আমাৰ আগত দাঙি ধৰিছে যে তেওঁলোকে ক'ত ক'ত টকা দি থৈ আহিছে আৰু তাৰপিছত এবাৰ তেওঁলোকে হঠাৎ এনেধৰণে সন্মুখীন হ'বলগীয়া হৈছে যিটো তেওঁলোকৰ বাবে এতিয়া বিপদ ঠিক যিয়ে নহওক আমি পুনৰ কৈছোঁ যে 82,000 টকা উজনিত কয়লাৰ ক'লা সাম্ৰাজ্য এনেধৰণে গঢ় লৈ উঠিছে উজনিত কয়লা কলা সাম্ৰাজ্য সবিশেষ তথ্য আমি দেখুৱালোঁ এয়া ট্ৰাক পাৰ্কিঙৰ নামত 82,000 টকা তেওঁলোকে দি আহিছে এক প্ৰকাৰ লুট চলোৱা হৈছে মাৰ্ঘেৰিটা লিডুৰ পৰা অহা কয়লা ট্ৰাকে দিব লাগে এই ধন এটা ডাঙৰ এমাউণ্ট তেওঁলোকে দিবলগীয়া হয় পাৰ্কিঙৰ নামত তেওঁলোকৰ পৰা 82,000 টকা সংগ্ৰহ কৰা হয় আৰু তাৰপিছত তেওঁলোকক ক'তো আনকি কোনেও চেকিঙো নকৰে কিন্তু এইবাৰ বিপাঙত পৰিল এইবাৰ তাত আবদ্ধ কৰি ৰখা হৈছে আৰু তেওঁলোকক বৰ্তমান সোধা পোছা কৰিছে তেওঁলোকৰ পৰা কাগজ পত্ৰ বিচাৰিছে ডকুমেণ্টছ বিচাৰিছে যি তেওঁলোকে দিব পাৰিছে কোনোৱে দিব পৰা নাই অৰ্থাৎ তেওঁলোকে এই মুহূৰ্তলৈকে তেওঁলোকে কৈছে যে আমি একো ছেটেল কৰিব পৰা নাই।